शाहरुख ने दीपिका, प्रभास ने रश्मिका, प्रकाश पाले इंटरनेट मुवी डाटाबेस, आईएमडीबीए प्रकाश करिले सर्वाधिक दर्शन करा शीर्ष 100 ভাৰতীয় সেলিব্ৰিটিৰ তালিকা। বলিউডৰ বাদশাহক পিছ পেলাই তালিকাৰ শীৰ্ষস্থানত দীপিকা পাডুকন। শীৰ্ষস্থান লাভ কৰি কেৰিয়াৰৰ আন এক অবিশ্বাস্য মাইলৰ খুঁটি স্থাপন কৰিলে দীপিকা পাডুকনে। বলিউডৰ কিংখানক চেৰ পেলাই এই ঈৰ্ষণীয় স্থান দখল কৰিলে মোহময়ী অভিনেত্ৰীগৰাকীয়ে। দীপিকাৰ পাছতে আইএমডিবিৰ দ্বিতীয় স্থানত আছে শ্বাহৰুখ খান, আনহাতে তৃতীয় স্থানত আছে ঐশ্বৰ্য ৰায় বচ্চন। তালিকাৰ চতুৰ্থ স্থানত আছে গংগোপাখ্যাত অভিনেত্ৰী আলিয়া ভাট। পঞ্চম স্থান দখল কৰিছে অভিনেতা ইৰফান খানে। আমিৰ খানে লাভ কৰিলে ষষ্ঠ স্থান। ইফালে সপ্তম স্থানত আছে প্ৰয়াত অভিনেতা সুশান্ত সিং ৰাজপুত। জনপ্ৰিয় অভিনেতা সলমান খানে লাভ কৰিছে অষ্টম স্থান। নৱম স্থানত ঋত্বিক ৰোশনৰ বিপৰীতে প্ৰথম স্থান লাভ কৰিছে জনপ্ৰিয় অভিনেতা অক্ষয় কুমাৰে। নিজৰ কেৰিয়াৰৰ বাবে আইএমডিবিৰ শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে দীপিকা পাডুকন। আইএমডিবিৰ তালিকাত যোৱা দশকৰ শীৰ্ষ 100 তাৰকাৰ নাম সন্নিৱিষ্ট কৰা হৈছিল। 2014 চনৰ জানুৱাৰী মাহৰ পৰা 2024 এপ্ৰিল মাহলৈকে আইএমডিবিৰ সাপ্তাহিক ৰেংকিঙৰ ওপৰত ভিত্তি কৰি প্ৰস্তুত কৰা হৈছে এই স্থান। ছবিৰ নিৰ্বাচন তথা অভিনয়েৰে নিজকে বলিউডৰ শীৰ্ষস্থানৰ অভিনেত্ৰী হিচাপে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হৈছে দীপিকা পাডুকন। এণ্টাৰটেইনমেণ্ট ডেস্ক, NKTV+।